মই এটা কথা ভাবিছো ইফ ইউ ডোন্ট মাইন্ড হে প্লটটো তোমালোকে বিক্ৰী কৰি দিয়া কিন্তু কিয় এবাৰ তাত বেলেগৰ চকু পৰিছে যেতিয়া প্ৰবলেমটো আকৌ হ'ব পাৰে সেইখিনি মাটি কবিৰ দেউতাকে বহুদিন আগতে লৈ আৰু অফিচটো কবিৰে বহুত মৰমত বনাইছিল সেইবোৰ কথাত চেণ্টিমেণ্টত ধৰি একো লাভ নাই মিছাকৈ অশান্তিৰে সৃষ্টি হ'ব আমিতো তেনেকৈ ভবা নাই তুমি এবাৰ নিজে চিন্তা কৰাচোন বিয়াৰ দিন ধৰি তুমি কিমান অশান্তিৰ দিন কটাইছা তোমাৰ এই অৱস্থাটোৰ বাবে আটাইতকৈ ময়ে বেছি ৰেছপনচিবল তেনেকৈ নকবা বাবা তোমাৰ চুকুত চুকুত হৈ কথা কোৱাৰ হাক মই লাহে লাহে হেৰুৱাই পেলাইছো যিও পাপা প্লিজ তুমি যদি তেনেকৈ কোৱা মই ক'ৰ পৰা সাহস পাওঁ তোক কৈছিলো নে নাই তাক নেমাৰাকৈ মোৰ সামনত তই খাৰা নহবি কি বুলি তই নিজকে ভাবিছ হা বহুত মৰম কৰো সেইকাৰণে সাহস বাঢ়ি গৈছে ফুটপাথৰ পৰা মই তোক তুলি আৰু এইবোৰ কব হাজাৰ বাৰ কম তই বেইমান নিমখ হাৰম চল যা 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 এতিয়াই যা এতিয়াই গুলি কৰি থৈ আহগৈ তাক কি হ'ল ৰৈ আছো কিয় যা আজি মোৰ ফ্ৰেণ্ড এজনীয়ে ফোন কৰিছিল তাই ল'ৰাটো হেনে USAত থাকে ছাইণ্টিষ্ট তুমি এইবোৰ কি ক'বলৈ ধৰিছা এবাৰ ভাবি চাইছানে ছ'চাইটিত আমি কি বুলি ক'ম তেওঁলোকে যেতিয়া জিউৰ কথা জানিব তেওঁলোকে জিউক কেনেকৈ একচেপ্ট কৰিব মই তেওঁলোকক জিউৰ সকলোবোৰ কথা কৈছোঁ তেওঁলোক বাহিৰত থকা মানুহ ব্ৰড মাইণ্ডেড আৰু জিউৰ কথাবোৰ শুনি তেওঁলোকে একদম ইজিলি লৈছে কিন্তু জিউৱে ইজিলি নলয় তাই মৰি যাব তথাপি এইবোৰ একচেপ্ট নকৰে তাইক আমি মান্তি কৰাবই লাগিব জোৰ কৰি হ'লেও তাইক আমি বিয়া দিমে ইম্পছিবল মই কথাটো মানি নলওঁ আমি তোমাৰ বিয়াৰ ডিচিশ্যন লৈছো ল'ৰাজন USAত থাকে ছাইণ্টিষ্ট জিউ তেওঁলোকে তোমাৰ সকলোবোৰ কথা জানে আৰু সকলোবোৰ কথা জানি শুনিও তোমাক বিয়া কৰাবলৈ আগ্ৰহী তেওঁলোক ব্ৰড মাইণ্ডেড মানুহ তাতে বাহিৰত থকাটো ল'ৰাজনে USAৰ ছোৱালী এজনী বিয়া পাতিছিল কিন্তু বৰ্তমান তেওঁলোকৰ ব্ৰেকআপ হৈছে উইথ লিগেল প্ৰচিডিউৰ আৰু ইন ফিউচাৰ তুমি আকৌ অশান্তি নোপোৱা তুমি যদি কোৱা আমি কথাটো আগবঢ়াব পাৰোঁ ময়ো বিচৰা নাছিলো বিক্ৰী কৰিবলৈ ইনফেক্ট পাপাই এই কথাটো কওঁতে মই ষ্ট্ৰংলি অপোজ কৰিছিলো কিন্তু মই এটা ডিচিশ্যনটো চেঞ্জ কৰিছো কিন্তু কিয় কবিৰৰ কাৰণে কিন্তু তুমিওতো এইমাত্ৰ ক'লা যে কবিৰে এইবোৰ কথা গম পালে দুখ পাব বুলি অবভিয়াছলি পাব কিন্তু অফিচটো থাকিলে কবিৰ সদায় চিন্তাত থাকিব কিয় তুমি এনেকুৱা কৰিছা বিকাশ কিয় এবাৰ কোৱা প্লিজ বিকাশ বাবাই কাক মাৰিবলৈ চুপাৰি দিছিল জানা জানো তপন নামৰ ল'ৰা এটাক তপন কোন জানা মই যাক ভাল পাইছিলো যাৰ লগত সুখৰ সংসাৰ কৰিম বুলি কল্পনা কৰিছিলো সেই কল্পনা তোমালোকে ভৰিৰে গছকি মোহাৰি পেলালা পেচেৰা তপনে মনত কিমান আঘাত পাইছে সেইবোৰ মোৰ বাহিৰে কোনেও অনুভৱ কৰিব নোৱাৰে মনে মনে থাকা তোমালোকে তোমালোকৰ কথা মতে মই কবিৰৰ লগত বিয়াত বহিলো
যেতিয়া কবিৰৰ এনেকুৱা হল তোমালোকে মোক লৈ নতুনকৈ খেল খেলাৰ কথা ভাবিছা। কিয় পাহৰি গৈছা মা? তুমি এইটো তোমাৰ গৰ্ভত মোক দহ মাহ দহ দিন গৰ্ভ ধাৰণ কৰি মোক জন্ম দিয়া মই এজনী তেজ মগহৰ মানুহ। মই চাবি দিয়া পুতলা নহয় মা। এটা হিচাপ ক্লিয়াৰ কৰি যাব লাগিব। কি হিচাপ? মোৰ ভাইটিক মাৰিবলৈ বাবাক কোনে চুপাৰি দিছিল মই এতিয়ালৈকে গম পোৱা নাই। জানিলেনো তুমি কি কৰিবা? এই ৰিভলভাৰটোত থকা আটাইকেইটা গুলী তাৰ বুকুত মই খালী কৰি দিম। তাৰ নহয়, তাই মানে বসে মোক কৈছিলে তপনক মাৰিবলৈ কোনে চুপাৰি দিছিলে? কোনে দিছিল কোৱা? কোৱা, মোক নামটো কোৱা। এজনী তিৰোতা মানুহ, নামটো প্ৰতিমা। মই ৰেহাই নিদিম। আপুনি নাজানে মই কি কব বিচাৰিছো। হাইদৰক আপুনি কেনেকে চিনি পাইছো? ইটো সিটো কথা পতাৰ পাছত আমাৰ বন্ধুত্ব গঢ় লৈ উঠিল। কিমান দিনৰ বন্ধুত্ব? দহ পোন্ধৰ দিনমান হ'ব। দহ পোন্ধৰ দিনৰ বন্ধুত্বত মানুহ মাৰিব পৰা চুপাৰি দিব পৰা? নাই নাই, মই মানুহ মাৰিবলৈ দিয়া নাই।